দেখিবলে পোৱা গৈছে কালি যেহেতু কংগ্ৰেছৰ যিগৰাকী বিধায়ক জিগনেশ মেয়নে জামিন লাভ কৰিছিল আৰু দুটাকৈ গোচৰ প্ৰথমটো গোচৰত ইতিমধ্যে জামিন লাভ কৰিছিল ইয়াৰ পূৰ্বে কিন্তু কালি যিটো গোচৰত মহিলা আৰক্ষীক দুৰ্ব্যৱহাৰৰ গোচৰ ৰুজু কৰা হৈছিল তেওঁৰ বিৰুদ্ধে আৰু সেই গোচৰতো কালি জামিন লাভ কৰিছে কংগ্ৰেছৰ বিধায়কগৰাকীয়ে কিন্তু জিগনেশ মেয়নে জামিন লাভ কৰাৰ পাছত অসম আৰক্ষীক বৰপেটা সত্ৰ ন্যায়াধীশৰ আদালতে ভৰ্ৎসনা কৰা পৰিলক্ষিত হৈছে সমান্তৰালকৈ কালিৰ দিনটোত আচলতে ভুৱা এনকাউণ্টাৰ ঘটনাক লৈ উদ্বিগ্নতা প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালকৈ জিগনেশ মেয়নৰ বিৰুদ্ধে যি দ্বিতীয়টো গোচৰ আছিলে মহিলা আৰক্ষীক দুৰ্ব্যৱহাৰ সেই গোচৰৰ সন্দৰ্ভতো কিন্তু সন্তোষ প্ৰকাশ কৰিছে আদালতে হয় চাওক পৰি ইতিমধ্যে যোৱাকালিৰ দিনটোত জিগনেশ মেৱানীৰ যিগৰাকী জামিন লাভ কৰিলে কংগ্ৰেছী বিধায়ক কংগ্ৰেছৰ নেতা গতিকে জিগনেশ মেৱানীৰ জামিনৰ পিছত বহুকেইটা কথা বহুকেইটা প্ৰসংগ পোহৰলৈ আহিছে এই মুহূৰ্তত বিশেষকৈ পুলিচৰ ক্ষেত্ৰত যিটো দ্বিতীয় কেছ আছিল সেই কেছটোৰ ক্ষেত্ৰত তেওঁৰ যিটো দ্বিতীয় কেছ সেই দ্বিতীয় কেছটো কিমান সঁচা আছিল কিমান মিছা আছিল তাক লৈ এটা ডাঙৰ প্ৰশ্নবোধকৰ সৃষ্টি হৈছে আৰু সত্ৰৰ বৰপেটা ন্যায়ালয়ৰ ভিতৰতে এই গোটেই কাম কথাখিনি হ'ল আৰু তাৰপিছত জিগনেশ মেৱানীৰ যিগৰাকী অধিবক্তা আছিল তেওঁ এই কথাখিনি প্ৰকাশ কৰিছিল আমাৰ আগত আৰু এই মুহূৰ্তত মোৰ সৈতে অংশুমান বৰা আছে মই তেওঁৰ লগত কথা পাতিম আৰু এই ৰায়টো এনেকুৱা ধৰণৰ দেখা গৈছে যে এই হয়তো তেখেতৰ যিটো এৰেষ্ট কৰা হৈছিল বৰপেটা পুলিচ ষ্টেচনত এইটো এটা সম্পূৰ্ণ মনে সজা ভিত্তিহীন এটা গোচৰত তেওঁক ফ্ৰেম কৰা হৈছিল এই ৰায়টোৰ পৰা এইটোও ধৰিব পাৰিছে যে পুলিচে তেওঁলোক নিচ্ছা কৰিলে এনেকুৱা ধৰণৰ বিভিন্ন কাম একিউজৰ ক্ষেত্ৰত কৰিব পাৰে তেওঁক এটাৰ পিছত আন এটা গোচৰত এৰেষ্ট কৰিব পাৰে আৰু এইবোৰ ভিত্তিহীন গোচৰটো এৰেষ্ট কৰি পেলাই এনেকৈ তেওঁলোকে কাষ্টডিত ল'ব পাৰে সেইকাৰণে এইটো যাতে প্ৰিভেণ্ট হয় মানুহৰ যাতে যিটো নেচাৰেল জাষ্টিছ আৰু ৰুল অফ ল যাতে এইটো বৰ্তি থাকে দেশত সমাজত তাৰ কাৰণে এই ৰায়টো অতি গুৰুত্বপূৰ্ণ আৰু এই ৰায়টোত এইবোৰ কথাই কোৱা তেখেতে কৈছে যে এজন একিউজক যেতিয়া এইদৰে লৈ যোৱা হয় তেওঁক যাতে সেইখিনি সময়ত সম্পূৰ্ণ এটা প্ৰটেকশ্যন দিয়া হয় ইলেক্ট্ৰনিক বিভিন্ন ডিভাইচৰ দ্বাৰা যেতিয়া লৈ যোৱা হয় সেইবিলাক ৰেকৰ্ড কৰা হয় চ' ডেট পুলিচে যাতে তেওঁক ফ্ৰেম কৰিব নোৱাৰে আনকি এই ৰায়টোৰ পৰা এইটোও তেওঁ বুজাইছে যেতিয়া এজন আসামীক সাধাৰণতে ৰাতি যেতিয়া বিভিন্ন ঠাইলৈ লৈ যোৱা হয় ইনভেষ্টিগেশ্যনৰ খাতিৰত সেই সময়ছোৱাটো তেওঁক এই গোটেই লৈ যোৱা কাৰ্যখিনি তেওঁক ইলেক্ট্ৰনিক মাধ্যমৰ দ্বাৰা এইখিনি ৰেকৰ্ড কৰিব দিয়া হৈছে চ' ডেট এই যিধৰণে ভৰিত গুলিওৱা গাত গুলিওৱা ধৰণৰ বিভিন্ন ধৰণৰ ঘটনা অসমত আজি কিছুদিনৰ পৰা হৈ আছে এইবোৰ ঘটনা যাতে হ'বলৈ নোৱাৰে আৰু সঁচা মিছা সঁচাকৈ একিউজ পলাই গৈছেনে নাই এই ধৰণৰ গোচৰ যাতে আৰু হ'ব নোৱাৰে ইয়াৰ আগতেও বহুকেইটা এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছিল তাৰপিছত বিভিন্ন চৰ্চা হৈছিল যে এয়া সঁচা নে মিছা গতিকে ক'ৰবাত নহয় ক'ৰবাত আৰক্ষীৰ প্ৰতি এটা সন্দেহ কৰিছে নেকি হয় হয় এই ধৰণৰ বিভিন্ন ঘটনা এনকাউণ্টাৰ ঘটনাবোৰ আদালতে ভাবিছে যে এনেকুৱা ধৰণৰ এনকাউণ্টাৰৰ ঘটনাবোৰ বহুত ক্ষেত্ৰত হয়তো সত্য নহয় যাতে এনেকুৱা অসত্য ঘটনাবোৰ প্ৰিভেণ্ট কৰিব পৰা যায় যাতে পুলিচে মিছাকৈ কোনো আসামীক ফ্ৰেম নকৰে সেই সংক্ৰান্তে এইটো ৰায়দান অতি গুৰুত্বপূৰ্ণ হৈছে আৰু তেওঁ ইয়াতকৈ ওপৰত আৰু এটা তেওঁ কৰিছে তেওঁ এই ৰায়টো হাইকোৰ্টলৈ মহামান্য হাইকোৰ্টলৈ তেওঁ পঠিয়াই দিছে ৰেজিষ্ট্ৰাৰ জেনেৰেলক আৰু তেওঁ আবেদন কৰিছে যাতে এই ৰায়টো চিফ জাষ্টিছৰ মহোদয়ৰ আগত এইটো ৰায় প্লেছ কৰে যাতে এইটো এটা PIL অৰ্থাৎ এটা PIL অলৰেডি চলি আছে হাইকোৰ্টত সেই PILটোৰ লগত এইটো যাতে সংযুক্ত হয় এইটো এটা PIL হিচাপে গ্ৰহণ কৰে আৰু ইয়াত যিবোৰ কথা তেওঁ দিছে সেইবোৰ যাতে গোটেই অসমতে যাতে পুলিচে মানিবলৈ বাধ্য হয় পুলিচ ৰাজ্যৰ কথা কোৱা হৈছে কিবা প্ৰকাৰে এই ধৰণৰ কামবিলাকৰ দ্বাৰা ন্যায়ালয়ে যিখন PILৰ কথা উল্লেখ কৰা হৈছে তাৰপিছত কি ধৰণৰ পৰিস্থিতি হ'ব পুলিচৰ ক্ষেত্ৰত আৰক্ষীৰ ক্ষেত্ৰত যদি এই যিটো ৰায় দিছে যোৱাকালি এই ৰায়টো যদি কাইলৈ হাইকোৰ্টে লয় হাইকোৰ্টে PIL হিচাপে গ্ৰহণ কৰে আৰু এই PILত যদি তেওঁ দিয়া ৰায়খিনিকে গ্ৰহণ কৰি পেলাই সকলো পুলিচক এইটো মানিবলৈ বাধ্য কৰে তেতিয়া এটা গুৰুত্বপূৰ্ণ চেঞ্জেছ হ'ব আৰু আমিও ভাবিম এইটো ৰুল অফ লৰ প্ৰটেক্টৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ হ'ব এটা চেঞ্জ অফ চিটুৱেশ্যন হ'ব গতিকে এনেধৰণৰ ঘটনাবোৰ মানে হোৱাটো আমিও খুব বাঞ্ছা কৰোঁ যাতে এনেকুৱা ধৰণৰ ব্যৱস্থা ন্যায়ালয়ে সময়ত লয় ঠিক আছে এয়া আছিলে অধিবক্তা অংশুমান বৰাৰ ইতিমধ্যে তেখেতে কৈছে আমি কিছুমান পিছত আকৌ তেখেতৰ সৈতে ভালদৰে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম কাৰণ এই গোটেই বিষয়টো যথেষ্ট এটা সংবেদনশীল বিষয় কাৰণ আৰক্ষীৰ ক্ষেত্ৰত যি ধৰণৰ কথাখিনি কোৱা হৈছে এই জামিনৰ লাভৰ পিছতেই জিগনেশ মেৱানীৰ জামিন লাভৰ পাছতেই বহুকেইটা নতুন নতুন কথা তেখেতে উল্লেখ কৰিছে আদালতৰ ফালৰ পৰা উল্লেখ কৰা হৈছে আৰু বিশেষকৈ আৰক্ষীৰ ক্ষেত্ৰত যিখিনি কথা কোৱা হৈছে আৰু আমি আগতেও দেখিছিলোঁ যে বিভিন্ন ধৰণৰ এনকাউণ্টাৰৰ সময়ত এই কথাবিলাক খৰব চৰ্চা হয় যে এই এনকাউণ্টাৰ সঁচা নে মিছা এই কথাবিলাক চৰ্চা হয় কিন্তু এতিয়াৰ পৰা যি কথাখিনি কোৱা হৈছে যে আসামীক লৈ যোৱাৰ সময়তো আৰক্ষীয়ে ভিডিঅ' কেমেৰা অন ৰাখিব লাগিব ডিভাইচৰ দ্বাৰা দেখুৱাব লাগিব যে কেনেধৰণে আসামীক লৈ যোৱা হৈছে পৰি
হয় ঋষি যেহেতু তেওঁ কেইবাটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু সমান্তৰালকৈ কালি দিনটোত যিহেতু জিগনেশ মেয়ানে জামিন লাভ কৰিছিল আৰু জিগনেশ মেয়ানে জামিনৰ পিছতে আচলতে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগ উল্লেখ কৰিছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ক সেই সন্দৰ্ভতে আচলতে নিৰ্দেশনা জাৰিৰ বাবেও এখন পি আই এলৰ কথা উল্লেখ কৰা হৈছে আৰু জিগনেশ মেয়ানৰ বিৰুদ্ধে দ্বিতীয়টো যি গোচৰ আছিলে সেই কথা উল্লেখ কৰিছে আৰু সেই ক্ষেত্ৰতে আচলতে অসম আৰক্ষীক ভৰ্ৎসনা কৰা পৰিলক্ষিত হৈছে আৰু অধিবক্তাগৰাকীয়ে যেনেধৰণৰ মন্তব্য আগবঢ়াইছে এক প্ৰকাৰৰ কিন্তু দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ শেহতীয়া দিনসমূহত যিসমূহ এনকাউণ্টাৰ সংঘটিত হৈছে অসম আৰক্ষীক আচলতে অধিক স্বাধীনতা দিয়া হৈছে নেকি এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে সাধাৰণ লোকসকলৰ মাজতো আচলতে সেই সংশয় বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু আৰক্ষী আৰু সাধাৰণ জনতাৰ মাজত মুখ্যমন্ত্ৰীগৰাকীয়ে যিমানেই নকওক তেওঁলোকৰ আচলতে দূৰত্ব কমাব লাগে বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়িব লাগে কিন্তু এই ক্ষেত্ৰত শেহতীয়া আৰক্ষীসমূহৰ যিসমূহ কাম কাজ বা অপৰাধীৰ বিৰুদ্ধে যিদৰে কঠোৰ হৈছে সেই ক্ষেত্ৰত কিন্তু সাধাৰণ জনতা আৰু আৰক্ষীৰ মাজত যি দূৰত্ব সেয়া যথেষ্ট বৃদ্ধি পাব হয় চাওক পৰি ইতিমধ্যে মই এটা কথা উল্লেখ কৰিছোঁ কাৰণ চাওক ইয়াৰ পূৰ্বেও বিভিন্ন সময়ত এই ধৰণৰ ঘটনাবিলাক দেখিবলৈ পাইছিলোঁ আমি আৰু তাৰপিছত কি ধৰণৰ পৰিস্থিতি হৈছিল বা আৰক্ষীৰ প্ৰতি ক'ৰবাত নহয় ক'ৰবাত ৰাইজৰো এটা সন্দেহৰ আঙুলি গৈছিল আৰু তাৰপিছত মানৱ অধিকাৰ আয়োগে বিশেষকৈ এনকাউণ্টাৰৰ যিসমূহ ঘটনা সংঘটিত হৈছিল তাৰপিছত মানৱ অধিকাৰ আয়োগে এই ঘটনাসমূহৰ এটা স্পষ্ট তদন্তৰ কথা এটা উল্লেখ কৰিছিল কিন্তু এই কথাসমূহৰ পাছতেই এইবাৰৰ বিশেষকৈ যিটো যোৱাকালি ৰায়দান তাৰপিছত যিখিনি কথা আহিছে এই কথাখিনি যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ বাহিৰত এই ধৰণৰ কিছু ব্যৱস্থা পৰিৱৰ্তন আছে ক'ৰবাত নহয় ক'ৰবাত কিন্তু এতিয়া অসমত এই ধৰণৰ কথাবিলাক হোৱা নাছিল কিন্তু এতিয়া সদ্যহতে যদি এই কথাবিলাক হয় তেনেহ'লে আৰক্ষীৰ কাৰণেও বা ৰাইজৰ কাৰণেও যথেষ্ট এটা গুৰুত্বপূৰ্ণ কথা আৰু এই কথাটোৱে ক'ৰবাত নহয় ক'ৰবাত যে আৰক্ষীৰ প্ৰতি ন্যায়ালয় বা ৰাইজৰ যে ক'ৰবাত বিশ্বাসহীনতা এটা হৈছে এই কথাবিলাক প্ৰমাণ কৰিছে কাৰণ যদি আৰক্ষীৰ ওপৰত বিশ্বাস থাকিলহেঁতেন তেনেহ'লে ভিডিঅ' ডিভাইচ বা ভিডিঅ' ৰেকৰ্ডিঙৰ কথা হয়তো প্ৰসংগ হয়তো নাহিলহেঁতেন কিন্তু এতিয়া যিটো জিগনেশ মেয়নৰ দ্বিতীয়টো কেছ আমি সকলোৱে জানো যে জিগনেশ মেয়নৰ দ্বিতীয়টো কেছ ৰুজু কৰা হৈছিল এই অভিযোগৰ ভিত্তিত যে তেওঁ আৰক্ষী মহিলা আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিছিল তেখেতক লৈ যোৱাৰ সময়ত যেতিয়া তেখেতক লৈ যোৱা হৈছিল জিগনেশ মেয়ানিক বাহনত আৰক্ষীৰ বাহনত লৈ যোৱা হৈছিল পুলিচ কাষ্টডিত লৈ যোৱা হৈছিল তেতিয়া আৰক্ষীক মাৰধৰ বা দুৰ্ব্যৱহাৰ বা মহিলা আৰক্ষীক অশালীন ব্যৱহাৰ এই ধৰণৰ এটা গোচৰ তেওঁৰ বা এই ধৰণৰ অভিযোগত তেওঁৰ ওপৰত গোচৰ ৰুজু কৰা হৈছিল কিন্তু এক প্ৰকাৰ যোৱাকালিৰ ন্যায়ালয়ে বা যোৱাকালিৰ যিটো ৰায়দান হ'ল তাত এক প্ৰকাৰ কোৰ্ট আদালতে এটা কথা উল্লেখ কৰিছে যে এই কথাটো বা এই অভিযোগটো ক'ৰবাত নহয় ক'ৰবাত এটা ফলছ এটা তেওঁলোকে মিছা অভিযোগ বুলি তেওঁলোকে এটা ধাৰণা কৰিব বিচাৰিছে বা অভিহিত কৰিব বিচাৰিছে গতিকে ইয়াৰ পিছতে কিন্তু এই ধৰণৰ যিখন সিদ্ধান্ত বা ইয়াৰ পিছতে যি ধৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে যে উচ্চ ন্যায়ালয়ৰ দ্বাৰা প্ৰত্যেকখন আৰক্ষী থানালৈ তেওঁলোকে এই বাৰ্তাটো প্ৰেৰণ কৰিব বিচাৰিছে যে ফলছ কেছ আৰক্ষীয়ে কোনো কাৰণত ল'ব নালাগে তাৰ পৰা বিৰত থাকিব লাগে আৰু এই ধৰণৰ কথাৰ কাৰণে আৰক্ষীক এক প্ৰকাৰ বিশ্বাসত ল'ব নোৱাৰাৰ কাৰণে তেওঁলোকক এতিয়া ইলেক্ট্ৰনিক ডিভাইচ অৰ্থাৎ যাৰ দ্বাৰা আৰক্ষীক ভিডিঅ' ৰেকৰ্ড হৈ থাকিব যে তেওঁলোকে আছামী কি ধৰণে নিছে আৰক্ষীয়ে সঁচাকৈ তেওঁলোকৰ কাষ্টডিৰ পৰা পলাব বিচাৰিছে নেকি আছামীয়ে তেওঁলোকক দুৰ্ব্যৱহাৰ কৰিছে নেকি এই গোটেই কথাবিলাক জনাৰ কাৰণে এই ধৰণৰ প্ৰচেষ্টা এটা লোৱাৰ চেষ্টা কৰিছে আৰু কি হয় ইয়াৰ বাস্তৱ ৰূপহে আমি দেখিম কিন্তু আমি অলপ পিছতে আকৌ এবাৰ মই কৈছোঁ পৰি আকৌ এবাৰ আমি কিছু সময়ৰ পাছত পুনৰ আপোনাৰ সৈতে আমি সংযুক্ত হ'ম যিটো অধিবক্তাগৰাকীৰ সৈতে বহু কথা আচলতে বহু প্ৰসংগ এতিয়া উল্লেখ হৈছে দেখিবলৈ পোৱা গৈছে আৰু কালি যি আচলতে জামিন লাভ কৰিছে জিগনেশ মেয়ানে আৰু সেই সময়তে অসম আৰক্ষীক আচলতে কিয় ভৰ্ৎসনা কৰিবলগীয়া হ'ল আৰু সমান্তৰালকৈ ভুৱা এনকাউণ্টাৰৰ সন্দৰ্ভত আচলতে বহুকেইটা আহ্বান জনাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ক নিৰ্দেশনা জাৰি কৰাৰ বাবে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে আচলতে এনেধৰণৰ প্ৰসংগ কিহৰ বাবে উত্থাপন হ'ল বিভিন্ন কথা আহি পৰিছে আৰু শেহতীয়াকৈ সমাজৰ বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু সেয়েহে এই সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ যিহেতু প্ৰশ্ন আছে অধিবক্তাগৰাকীলৈ আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হোৱাৰ চেষ্টা কৰিম ঋষি আপুনি মোৰ কথা যদি সুধি আছে তেতিয়াহ'লে পুনৰ আপোনাৰ ওচৰলৈ যাম যিহেতু বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে পুনে পুনে অধিবক্তাগৰাকীৰ পৰাই জানিব বিচাৰিম নিশ্চয় যোৱাকালিৰ যিটো ৰায়দান হ'ল যোৱাকালিৰ ৰায়দানৰ পিছত এতিয়া বিশেষকৈ ইয়াৰ পূৰ্বেও যিবিলাক এনকাউণ্টাৰৰ কথা কোৱা হৈছিল তাত আমি দেখিছিলোঁ যে সন্দেহৰ আঙুলি উঠিছিল মানুহৰ মানৱ অধিকাৰ আয়োগে আনকি গোটেই বিষয়টোত হস্তক্ষেপ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল গতিকে ইয়াৰ পিছত যিটো ইলেক্ট্ৰনিক ডিভাইচৰ কথা কোৱা হৈছে ক'ৰবাত এইটোৱে এটা সন্দেহৰ সৃষ্টি কৰিছে আৰক্ষী জনতা বা আদালতৰ মাজত আপুনি কথাখিনি এই সংক্ৰান্তত যেতিয়াই মই নিজেই পোনপ্ৰথমে এনেকুৱা এটা এনকাউণ্টাৰ সন্দৰ্ভত প্ৰথম গোচৰটো মই আৰক্ষীৰ বিৰুদ্ধে গুৱাহাটীত দাখিল কৰিছিলোঁ এটা NDPS কেছত এজন নিৰপৰাধী লোকক তেওঁলোকে ৰাতি লৈ গৈছিলে ইনভেষ্টিগেশ্যনৰ খাতিৰত এজন ল'ৰাক আৰু গৈ পেলাই ভৰিত প্লেংক পইণ্ট ডিষ্টেঞ্চৰ পৰা তেওঁলোকে গুলিয়াইছিলে তেতিয়াই মই পোনপ্ৰথমবাৰৰ বাবে এটা আৰক্ষীৰ এগেইনষ্টত
এটা মই কমপ্লেইন দাখিল দিছিলোঁ আদালতৰ সন্মুখত, সেইটো কম গোচৰ আজিও পেণ্ডিং হৈ আছে, সেইটো আমি চলাই আছোঁ। ইয়াৰ পিছত দেখা গৈছে বিভিন্ন সময়ত অসমত এই ধৰণৰ ঘটনা ঘটি আছে, গতিকে এনেকুৱা সকলোৰে মনত এটা সন্দেহৰ উদ্ৰেক হৈছিল। এটা পি আই এল অলৰেডি গুৱাহাটী মহামান্য হাইকোৰ্টত পেণ্ডিং হৈ আছে, আৰু কালি যিটো ৰায়দান কৰা হৈছে এই ৰায়দানত মহামান্য সত্ৰ ন্যায়াধীশে তেওঁৰ যিটো ৰায় সেইটো গুৱাহাটী হাইকোৰ্টলৈ প্ৰেৰণ কৰিছে, আৰু তেওঁ এইটোও প্ৰে কৰিছে যাতে তেওঁৰ এই ৰায়টো চিফ জাষ্টিছৰ আগত প্লেচ কৰা হয় আৰু চিফ জাষ্টিছে এইটো এটা পি আই এল হিচাপে গ্ৰহণ কৰি ইয়াত যিখিনি ৰায়ত যিখিনি নিৰ্দেশ তেওঁ দিছিলে এইখিনি যাতে গোটেই অসমৰ কাৰণে কাইলৈ এটা পুলিচৰ কাৰণে এইটো যাতে এটা প্ৰচিডিঅ'ৰ ফলো হয় যেতিয়া এজন মানুহক এৰেষ্ট কৰা হয়, সেইটো যাতে পুলিচে মানিবলৈ বাধ্য হয়, হাইকোৰ্টৰ অৰ্ডাৰ এটা হ'লে মানিবলৈ বাধ্য হ'ব। গতিকে এইটো এটা বৰ গুৰুত্বপূৰ্ণ ডেভেলপমেণ্ট এই ৰায়টোৰ দ্বাৰা। নিশ্চয়, এতিয়া আমি যদি এক কথাত ক'বলৈ যাওঁ তেনেহ'লে হয়তো আৰক্ষী এতিয়া আৰক্ষীয়ে নিজৰ লগত ভিডিঅ' ডিভাইচ লৈ ফুৰিব লাগিব এক প্ৰকাৰ, যদি সঁচাকৈ এইখিনি কাৰ্যকৰী হয় তেনেহ'লে যিটো কথা কোৱা হৈছে যে আছামে নিয়াৰ সময়তেই হওক বা যেতিয়া এৰেষ্ট কৰাৰ সময়ত হওক এই ধৰণৰ যিটো কথা কোৱা হৈছে, গতিকে সেই তেনেকুৱা এটা পৰিস্থিতি হ'বলৈ গৈ আছে নেকি অসম? যিহেতু এই ধৰণৰ ইলেক্ট্ৰনিক আজিকালি ডিভাইচবোৰ অতি সহজে উপলব্ধ, গতিকে লয়ে যেতিয়া এতিয়া গোটেই পৃথিৱীখন আগবাঢ়ি গৈছে, গতিকে সেই পৃথিৱীৰ লগত সমানে আগবাঢ়িবৰ ক্ষেত্ৰত নিশ্চয় এনেকুৱা ধৰণৰ পৰিস্থিতিৰ দরকার হয়েছে। আর আমি দেখিছো যে এনেকা ধরনের ইলেকট্রনিক ডিভাইস লৈ যোৱাত কোনো বাধা নাই, তেওঁলোকে যেহেতু ক্রাইম সিন এটা রিক্রিয়েট করার সময় তেওঁলোকে এনেকা ধরনকে রেকর্ড করে, তেতিয়াহলে আন ক্ষেত্রতো তেওঁলোকে যেটা লৈ যায় ইনভেস্টিগেশন করব লৈ যায় বিভিন্ন ঠাইলৈ লৈ যায় তেওঁলোকে নিনিব কিয়, এটো নিয়াটো অতি দরকারী আজির পরিস্থিতিত। বাহিৰত এই ধৰণৰ ব্যৱস্থা নিশ্চয় বাহিৰত এই ধৰণৰ এটা যদি আসামী পলাই যোৱাৰ সম্ভাৱনা থাকে, গতিকে তেওঁক যাতে এনেকুৱা ধৰণৰ ৰেষ্ট্ৰিক্ট তেওঁলোকে তেওঁলোকৰ গাত আনকি মাইক্ৰচিপছ ইমপ্লেণ্ট কৰে যাতে হেৰি পলাই যাব নোৱাৰে। বিদেশত এইটো হৈছে, আমাৰ দেশতো লাহে লাহে এইটো হোৱা উচিত। এতিয়া বিশেষকৈ এখন পি আই এলৰ কথা পোহৰ বৰ চৰ্চাত আছে, এতিয়া যে পুলিচ ৰাজ্যৰ কথা কোৱা হৈছে যে এক প্ৰকাৰ পুলিচৰ যিখিনি কথা বতৰা চলি আছিল ইমান দিনে সেই কথাবিলাকৰ পৰা আঁতৰি অকণমান পৃথককৈ চিন্তা কৰাৰ কথা কোৱা হৈছে, আৰু বিশেষকৈ যিখন পি আই এলৰ কথা কোৱা হৈছে সেই পি আই এলখনৰ সন্দৰ্ভত অকণমান সবিশেষ জানিব বিচাৰে। অঁ, যিহেতু পুলিচ ৰাজ্যৰ কথা ইয়াত কোৱা হৈছে যে পুলিচ ষ্টেট হৈ যাব, কিয়নো এটা কথা আমি ভালদৰে জানো যে পুলিচক যদি এবছলিউট পাৱাৰ দিয়া হয় কাইলৈ সাধাৰণ নাগৰিক ইয়াৰ দ্বাৰা বিভিন্ন ক্ষেত্ৰত তেওঁলোক বিভিন্ন জটিলতাৰ সন্মুখীন হ'ব পাৰে, গতিকে এনেকুৱা পুলিচ ষ্টেট যাতে এবছলিউট পাৱাৰ দিলে, এণ্ড ইউ নো দি এবছলিউট পাৱাৰ যদি দিয়া হয় ইট এবছলিউটলি কৰাপ্টছ দি পিপল, গতিকে এবছলিউট পাৱাৰ কেতিয়াও পুলিচক দিয়া হোৱাটো উচিত নহয়। ন্যায়ালয়ে এই ক্ষেত্ৰত হস্তক্ষেপ কৰিছে যোৱাকালি, আৰু মই ভাবোঁ এই ৰায়দানটোৱে অসমৰ নাগৰিকক পুলিচৰ এই ধৰণৰ এট্ৰচিটিজৰ পৰা তেওঁলোকক সুৰক্ষা দিবলৈ পাৰিব। এই যেতিয়া এনকাউণ্টাৰ প্ৰসংগবিলাক আহে তেতিয়া এটা কথা কোৱা হৈছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা বা অসম চৰকাৰৰ ফালৰ পৰা গৃহ বিভাগৰ ফালৰ পৰা অসম আৰক্ষীক এটা ফ্ৰী হেণ্ড দিয়া হৈছে, তেওঁলোকে ইন দ্য স্পট একশ্যন তেওঁলোকে ল'ব পাৰে বা এই ধৰণৰ এটা ব্যৱস্থা হৈ আছে আজি অতদিনে, গতিকে এই কথাটোৱে যিটো স্পট একশ্যন বা য'ত ঠাইতে যিটো তেওঁলোকে একশ্যন গ্ৰহণ কৰে বা এনকাউণ্টাৰে হওক বা বিভিন্ন ধৰণৰ কথা, এই কথাবিলাকৰ ফালৰ পৰা এতিয়া যদি এই ধৰণৰ কথা হয় তেনেহ'লে আজি অতদিনে যিবিলাক ঘটনা ঘটিল এক প্ৰকাৰ ন্যায়ালয়ে সেই ঘটনাবিলাকত এটা সন্দেহৰ এটা বাতাবৰণ দেখিছে ক'ৰবাত? নিশ্চয়, কিন্তু মই ভাবোঁ তেওঁলোকে যদি কোনোবাই যদি এনেকুৱা ধৰণৰ ডাইৰেকশ্যন দিছে সেইটো লিখিত আকাৰে কেতিয়াও নিদিয়ে পুলিচক যে তোমালোকে ডাইৰেক্টলি কিবা এটা একশ্যন লোৱা, সেইটো হয়তো মৌখিকভাৱে দিব পাৰে, কিন্তু মৌখিক কোনোবাই যদি তেনেকুৱা মৌখিকভাৱে ডাইৰেকশ্যন দিয়ে তাৰ কোনো ভিত্তি নাই। কাইলৈ আমি গতিকে ক'ব নোৱাৰোঁ যে ষ্টেটে বা মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ ডাইৰেকশ্যন দিছে পুলিচক এনেকুৱা, কিয়নো এইটো সম্পূৰ্ণভাৱে ইলিগেল হ'ব এনেকুৱা ডাইৰেকশ্যন দিয়া। এজন মানুহক যেতিয়ালৈকে তেওঁলোক কনভিক্ট নহয় তেতিয়ালৈকে তেওঁ আচলতে এজন ফ্ৰী চিটিজেন অফ ইণ্ডিয়া, তেওঁক কনভিক্ট নোহোৱালৈকে তেওঁক আসামী আমি ক'ব নোৱাৰোঁ, তেওঁক এজন সন্দেহযুক্ত বুলি ক'ব পাৰোঁ এই দুইটাৰ, কিন্তু সন্দেহযুক্ত এজন মানুহ তেওঁলোকক এইধৰণে গুলিয়াইছে, ভৰিত গুলিয়াইছে যে পলাবলৈ চেষ্টা কৰোঁতে পুলিচে গুলিয়াইছে, তোমালোকে কি কৰি আছিলা? এজন মানুহ হেণ্ডকাপৰ দ্বাৰা জৰি বান্ধি পেলাই লৈ যোৱা হয়, পুলিচৰ আৱেষ্টনীৰ মাজত লৈ যোৱা হয়, তথাপিও তেওঁলোকে হঠাৎ কেনেকৈ পলাবলৈ পাৰে মাজনিশা, এইটো এটা সন্দেহৰ কথা। সেইকাৰণে আদালতে দেখিছে এই ধৰণৰ ঘটনা সঘনাই ঘটি আছে, কি কাৰণে এনেকুৱা ধৰণৰ ঘটনা আগতেতো ঘটা নাছিল, হঠাৎ এইবোৰ ঘটনাৰ হঠাৎ, গতিকে ন্যায়ালয় খুব উদ্বেগজন হৈ পৰিছে, গতিকে সেই সংক্ৰান্তে এই ৰায়টো অতি গুৰুত্বপূৰ্ণ। হয় ঋষি, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আৰু দেখিবলৈ পোৱা গৈছে বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন হৈছে, আৰু বৰপেটা গোচৰত জিগ্নেশ মেয়নে জামিন লাভ কৰিছে, আৰু অসম আৰক্ষীক কালি দেখিবলৈ পোৱা গ'ল ভৰ্ৎসনা কৰিছে বৰপেটা সত্ৰ ন্যায়াধীশৰ আদালতে। সমান্তৰালকৈ কেইবাটাও শেহতীয়াকৈ অসম আৰক্ষীৰ সন্দৰ্ভত কেইবাটাও প্ৰসংগ উত্থাপন কৰা পৰিলক্ষিত হৈছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।